পৃথিৱীৰ প্ৰত্যেকগৰাকী নাৰীলৈ আন্তৰ্জাতিক নাৰী দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এই মুহূৰ্তত মই উপস্থিত আছোঁ গহপুৰৰ অসম অৰুণাচল সীমান্তৰ দৈমাজত, আৰু এই দৈমাজতো অল বডো ওমেন ৱেলফেয়াৰ ফেডাৰেশ্যনৰ উদ্যোগত, অৰ্থাৎ সদৌ বড়ো মহিলা কল্যাণ পৰিষদ পূব গহপুৰ আঞ্চলিকৰ উদ্যোগত আন্তৰ্জাতিক নাৰী দিৱস উদযাপন কৰা হৈছে। আৰু পুৱাৰে পৰা বিভিন্ন কাৰ্যসূচী দেখা গৈছে, বন্তি প্ৰজ্বলন, পতাকা উত্তোলন, চৰিত্ৰ অৰ্পণকে আদি কৰি বিভিন্ন কাৰ্যসূচী তেওঁলোকে বাহিৰ কৰা পৰিলক্ষিত হৈছে। আৰু আমি দেখুৱাইছোঁ এটা তেওঁলোকে নাৰী সবলীকৰণৰ ওপৰত এটা ৰেলী বাহিৰ কৰিছে। আমি পৰিৱেশটো দেখুৱাইছোঁ ND24 দৰ্শকসকলক, যিটো আজি আন্তৰ্জাতিক নাৰী দিৱস, আৰু প্ৰতিগৰাকী নাৰীলৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। উদযাপন সময়টো বিষয়ে আছে, মই আপোনাৰ ওচৰলৈ পোনে পোনে আহিছোঁ। কওকচোন প্ৰথমে আপোনাক নাৰী দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কি কি কাৰ্যসূচী আজি লৈছে? নমস্কাৰ, আপোনালোকৰ চেনেলৰ যোগেদি, আপোনালোকৰ চেনেলটো এনি চেনেল, গতিকে আপোনালোকৰ চেনেলৰ যোগেদি আমি যে আজি ইণ্টাৰনেশ্যনেল ওমেন ডে, লগতে আমাৰ পূব মানে আঞ্চলিক মহিলা কমিটিয়ে এটা মানে সংগ্ৰান্তি বড়োৰে আমি সেই জাগৰণ এটা সভা আমি কাৰ্যসূচী হাতত লৈছোঁ। গতিকে আজি আপোনালোকৰ যোগেদি আমি অল আমাৰ ওমেন ইণ্টাৰনেশ্যনেল ওমেন ডে, লগতে আমাৰ পূব মানে আঞ্চলিক বড়ো মহিলা কমিটিৰ যিটো কাৰ্যসূচী আমি হাতত লৈছোঁ, যাতে আপোনালোকৰ যোগেদি আমি প্ৰচাৰ কৰিবলৈ আমি হাতত লৈছোঁ। আমাৰ আজি ইণ্টাৰনেশ্যনেল ওমেন ডে লগত আমাৰ পূব আঞ্চলিক মহিলা কমিটিয়ে মানে বৃহৎ এটা আমি কাৰ্যসূচী হাতত লৈছোঁ। এদিনীয়া কাৰ্যসূচীৰে আমি আৰম্ভ কৰিছোঁ। আমি প্ৰথমে আমি কৰিলোঁ আমাৰ ওমেন ইণ্টাৰনেশ্যনেল ওমেন ডে লগতে আমাৰ পূব চৰাইদেউৰ পূব আঞ্চলিক বড়ো মহিলা কমিটি আমাৰ এটা মানে সুকীয়াকৈ আমাৰ পতাকা এটা আছে আমাৰ মহিলা সমিতিৰ, গতিকে সেই পতাকা উত্তোলন আমি ইতিমধ্যে কাৰ্যসূচী শেষ হৈছে। আৰু ছেকেণ্ডত হ'ল আমাৰ শ্বহীদবেদী আমি সেইটো আমি উদ্বোধন কৰা হ'ল। আৰু তৃতীয়তে আমি আমাৰ যিটো বড়ো জাতিৰ প্ৰথম আন্দোলনত আমাৰ মহিলা হিচাপে নিজকে ত্যাগী কৰি পেলাই নিজৰ জীৱন দান দি আমি শ্বহীদ হৈ গ'ল আমাৰ সেই বাইদেউ দুগৰাকীক আমি স্মৰণ কৰিলোঁ। গতিকে আমি এই বেদীটো আমি স্মৰণ কৰা হ'ল। নিশ্চয় মই আপোনাৰ ওচৰলৈ অকণ আহিছোঁ। মহিলা বৰ্তমান সময়ত কোনো গুণে কম নহয়, কিদৰে মহিলা সবলীকৰণৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিছে আপোনালোকে? আমাৰ মহিলা বিশ্বতে কম নহয়, বিশ্বৰ এতিয়া আমি খেলৰ, নাচৰ, ৰাজনীতি, সমাজনীতি গঢ়াত মানে আগভাগ মানে ষ্ট্ৰংলি মানে 70% মহিলা এতিয়া বিশ্বৰ মানে আগুৱাই আছে। ইয়াৰ যোগেদি মই সেইটোকে আৰু আমি ইয়াতকৈ আৰু আগুৱাই যাব কাৰণে আজিৰ এই আমাৰ প্ৰচেছন বা আজিৰ কাৰ্যসূচীটো আমি লোৱা হৈছোঁ। নিশ্চয় নিশ্চয় আজি পুনৰ পৰিৱেশটো মই দেখাব নোৱাৰিছোঁ। ইয়াৰ হৈছে গহপুৰৰ দৈমালৰ পৰিৱেশ, আৰু যিটো আজি আন্তৰ্জাতিক নাৰী দিৱস, আৰু নাৰী দিৱস উপলক্ষে এনেদৰে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে অল বডো ওমেন ৱেলফেয়াৰ ফেডাৰেশ্যনৰ উদ্যোগত। এনেদৰেই বিভিন্ন কাৰ্যসূচী বাহিৰ কৰা হৈছে, আৰু আজি যিটো আন্তৰ্জাতিক নাৰী দিৱস, আৰু এনেদৰে উদযাপন কৰা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।